তোমাৰ বাবে এদিন কবি হৈ চাম, কেঁচা তেজৰ চিয়াহীৰে লিখি মোৰ ভাল পোৱাৰ প্ৰতিটো আখৰেৰে তুমি হাঁহিলে জোন জ্বলা কবিতা। বকুল বুটলি কৃষ্ণচূড়া সৰা ৰঙা দলিচাত বহি লিখিম বৰষুণে অনা প্ৰেমৰ বতৰা। তোমাৰ চঞ্চল হাঁহিৰ শব্দেৰে লিখি মোৰ বিষাদ ৰঙৰ চিয়াহীৰে অচিনাকি শব্দৰ কবিতা। তোমাৰ বাবে এদিন কবি হৈছা, ফুল বানানেৰে লিখি নুবুজা শব্দেৰে বুজা তুমি যে মোৰ শুকান নদীৰ অভিমানী ঘাট। অভিমানী ঘাটত বহি মই তৃষ্ণাতুৰ হওঁ, তুমি আহি মোৰ গাত হেলামি দি বৰষুণৰ গান শুনাবা। তুমি ভাল পোৱা বৰষুণ জাকক আকৌ যেন মই লৈ আহি মোৰ শব্দৰ মেঘেৰে তোমাৰ চহৰ। তোমাৰ হাঁহিত ফাটি পৰা মোৰ বসন্ত গন্ধি ফাগুনৰ বৰষুণত তিতা সৰা পাতৰ কবিতা আকৌ লিখি শুন। কলেজৰ বাটত ই ৰিক্সাত বহি তোমাক শুনাই যাম মোৰ কণ্ঠেৰে নিগৰা মোৰ অন্তিমটি কবিতা। এনেদৰে তোমাৰ বাবে এদিন কবি হৈছা, তোমাৰ বাবে এদিন কবি হৈছা।